নমস্কাৰ প্ৰথম কথা হ'ল দেৱালীৰ আনন্দ আৰু নেক্সটটো হ'ল কি আমাৰ ইউটিউব ফেমিলি 1K কমপ্লিট হ'ব গৈ আছে গতিকে আপোনালোকে যাতে ভিডিঅ' কোৱালিটিৰ ক্ষেত্ৰত একদম কম্প্ৰমাইজ কৰিব লগা নহয় তাৰ কাৰণে থাম্বনেইলত আপোনালোকে দেখাই পাইছে ললো দিয়ক আৰু এটা আমাৰ এই আনবক্সিং ভিডিঅ'টো সেকেন্ড আনবক্সিং ভিডিঅ' মই আগতে মানে প্ৰথমতে LG G8X মোৰ যেটো মোবাইল আছিল হেতু আনবক্সিং কৰিছিলো এটো সেকেন্ড আৰু এইটোত আমি সিনেমেটিক বি ৰোল এফেক্ট এটা দিব ট্ৰাই কৰিম গতিকে বেছি দীঘল নহয় আপোনালোকে গোটেই ভিডিঅ'টো চাই শেষত জনাব কমেন্ট কৰি কেনে লাগিল ভিডিঅ'টো চাই সব বলক আমি ভিডিঅ'টো আৰম্ভ কৰো বৰ্তমান যে আপোনালোকে মোক দেখা পাই আছে এইটো Canon মানে অলপ আগতে যে আনবক্সিং কৰিলো সেই ক্যামেৰাটোৰে দেখা পাই আছে Canon EOS 1500D কেনেকুৱা কোৱালিটি পাই আছে আপোনালোকে ভিডিঅ'ত কমেন্ট কৰি জনাব আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰি দিব শেয়াৰ কৰি দিব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় অসম